পুনৰ এটা সোৱাদ লগা ৰেচিপিৰ ভিডিঅ' লৈ মই মৃদুলাই আপোনালোকক সকলোকে ফুড এণ্ড লাইফ এক চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজিৰ এই ভিডিঅ'ত মই এটা সুন্দৰ ভেজ ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ খুব সোৱাদ লগা হয়। আৰু এই ৰেচিপিটো খুব কম সামগ্ৰীৰে আৰু খুব কম সময়ৰ ভিতৰতে বনাব পাৰি। আৰু ভিডিঅ'টো কেনেকৈনো মই কি বনাইছোঁ আপোনালোকে একেবাৰে শেষলৈকে চাব বুলি আশা কৰিলোঁ। আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পলম নকৰি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰেচিপিটোৰ বাবে মই এইখিনি সামগ্ৰী ৰেডি কৰি ল'লোঁ। আৰু প্ৰথমতে লৈছোঁ এয়া হৈছে পিঁয়াজখিনি এনেকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ। লগতে ল'লোঁ এয়া হৈছে ফ্ৰেছ বিন, গাজৰ আৰু এনেকৈ আলু লৈছোঁ, কিউবছত কাটি লৈছোঁ। আপোনালোকৰ বেলেগ যদি কিবা ভেজিটেবলছ এড কৰে সেইখিনিও পাৰিব। আৰু লগতে ল'লোঁ এয়া হৈছে বিলাহী আৰু আদা নহৰু পেষ্ট। আৰু যিহেতু পনীৰ বিৰিয়ানী বনাম তাৰ কাৰণে এয়া মই পনীৰ ল'লোঁ আৰু কিউবছত কাটি ল'লোঁ। ইয়াত 250 গ্ৰাম পনীৰ আছে। আনফালে এয়া মই 400 গ্ৰাম মানৰ বাসমতি ৰাইচ লৈছোঁ। আপোনালোকে নিজৰ প্ৰয়োজন অনুপাতে কম বেছি কৰি ল'ব পাৰিব। এইখিনি এতিয়া মই ভালদৰে ধুই ল'ম আৰু পানীখিনি টুকি ল'ম। আনফালে এখন মই এনেকৈ টাৱা লৈছোঁ। আপোনালোকে ফ্ৰাই পেন হ'লেও ল'ব পাৰিব আৰু তাতে অলপ তেল দি গৰম কৰি লৈছোঁ। এতিয়া এই পনীৰখিনিত মই সামান্য নিমখ দিছোঁ, ভালকৈ সানি ল'ম আৰু অকণমান ফ্ৰাই কৰি ল'ম, জাষ্ট অকণমান ৰঙচুৱা হোৱাকৈ। একেবাৰে ডিপ ফ্ৰাই কৰিব নালাগে, জাষ্ট দুইটা ছাইডৰ পৰা কিছু ফ্ৰাই হ'লেই এইখিনি নমাই দিম। গোটেইখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম আৰু গেছৰ ফ্লেমটো ল' কৰি ৰাখিছোঁ মই। আনফালে এটা কুকাৰত এনেকৈ তেল দি লৈছোঁ। যিহেতু মই একেবাৰে কম সময়ত কেনেকৈ বনাব পাৰি সেই প্ৰচেছটো দেখুৱাইছোঁ, সেইকাৰণে মই কুকাৰেই লৈছোঁ। আৰু তাৰপিছত তেলখিনি যেতিয়া গৰম হ'ল ইয়াত তেজপাত, লং, ইলাচি আৰু ডালচেনি কেইটুকুৰামান দি ভালকৈ অকণমান ফ্ৰাই হ'বলৈ দিলোঁ কেইছেকেণ্ডমানৰ কাৰণে। সামান্য ফ্ৰাই হোৱাৰ পিছত ইয়াত মই এড কৰিম এতিয়া জিৰা। ইয়াত মই 1 টিস্পুন জিৰা এড কৰি দিছোঁ আৰু এইখিনিও মই সামান্য ফ্ৰাই হ'বলৈ দিছোঁ। জাষ্ট কালাৰটো অকণমান চেঞ্জ হোৱালৈকে ফ্ৰাই কৰি ল'লোঁ ল' ফ্লেমত। এতিয়া ইয়াতে মই এড কৰিছোঁ যিখিনি পিঁয়াজ কাটি লৈছিলোঁ, সেই পিঁয়াজখিনি ইয়াত দি দিম। আৰু এতিয়া এইখিনি পিঁয়াজ মই কিছু সময় ল' ফ্লেমত ফ্ৰাই কৰিম। মই পনীৰখিনি ফ্ৰাই হোৱালৈকে বাকী যিখিনি প্ৰচেছ আছে সেইখিনি আগবঢ়াই ল'ম। আৰু তাৰ বাবে এনেকৈয়ে এফালে এটা কেৰাহী বা ল'ব পাৰে আপোনালোকে, মই কুকাৰ লৈ লৈছোঁ। আৰু পিঁয়াজখিনি এতিয়া কিছু সময়ৰ কাৰণে ফ্ৰাই কৰি ল'ম। আৰু এইফালে পনীৰখিনি ফ্ৰাই হৈ গ'ল। এতিয়া এইখিনি মই উলিয়াই ল'ম প্লেটত। আৰু কিছু সময় পিঁয়াজখিনি ফ্ৰাই কৰি ল'লোঁ। ইয়াত এতিয়া প্ৰথমে এড কৰিম এয়া হৈছে আদা নহৰু পেষ্ট। নহৰুৰ পৰিমাণটো অকণমান বেছি আৰু আদাৰ পৰিমাণটো অকণমান কম আছে। এইখিনি এবাৰ মিক্স কৰি লৈছোঁ আৰু ধুনীয়াকৈ পিঁয়াজখিনিৰ লগত মিক্স কৰি ফ্ৰাই কৰি লৈছোঁ। আৰু পিঁয়াজৰ কালাৰটোও লাহে লাহে চেঞ্জ হৈ গৈ আছে, দেখা পাইছে। এতিয়া ইয়াতে মই এড কৰিম এইখিনি যিখিনি ভেজিটেবলছ লৈছিলোঁ সেইখিনি এটা এটাকৈ ইয়াত এড কৰি যাম। আপোনালোকে নিজৰ পচন্দ অনুযায়ী ভেজিটেবলছ এড কৰিব পাৰিব। আৰু আলু এড কৰিছোঁ, যদিহে আপোনালোকে আলু দিব নিবিচাৰে তেতিয়াহ'লে আলুটো ইয়াৰ পৰা স্কিপ কৰিব পাৰিব। এতিয়া এইখিনি মই ফ্ৰাই কৰি লওঁ। কিছু সময় ফ্ৰাই কৰি ল'লোঁ আৰু ইয়াত এতিয়া প্ৰথমতে দিছোঁ হালধি, প্ৰায় 1/2 টিস্পুন হ'ব হালধিৰ পৰিমাণ। এইখিনি মিক্স কৰি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। খুব কম সময়ৰ ভিতৰতে বনাব পৰা এটা সুন্দৰ ভেজ ৰেচিপি। আপোনালোকে নিশ্চয় এই ৰেচিপিটো ভাল পাব। কিছু সময় ফ্ৰাই কৰি ল'লোঁ আৰু ইয়াত এতিয়া এড কৰিম এয়া কাটি লোৱা বিলাহীখিনি। ইয়াত মই 2টা ডাঙৰ চাইজৰ বিলাহী এনেকৈ কাটি লৈছোঁ আৰু ইয়াত এড কৰি দিছোঁ।
বিলাহীখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু এতিয়া ইয়াত মই এড কৰিম নিমখ। যিহেতু বিলাহী আছে সেইকাৰণে নিমখটো এড কৰি দিয়াৰ লগে লগে সোনকালে ফ্ৰাই হ'ব, সোনকালে ছফ্ট হৈ যাব। নিমখ মই ইয়াত দি দিছোঁ, মই প্ৰয়োজন অনুপাতেই দিছোঁ, যিমানখিনি প্ৰয়োজন আপোনালোকে নিজৰ প্ৰয়োজন অনুপাতে দিব। যিহেতু বিৰিয়ানী হ'ব, চাউল থাকিব, সেইকাৰণে নিমখটো নিজৰ প্ৰয়োজন অনুপাতে দিব। ইয়াত এতিয়া হাফ টিস্পুন জিৰা পাউডাৰ এড কৰিলোঁ। মছলাসমূহৰ পৰিমাণটো আপোনালোকে নিজৰ প্ৰয়োজন অনুপাতে কম আৰু বেছি কৰি ল'ব পাৰিব। ইয়াত এতিয়া মই এড কৰিছোঁ ধনিয়া পাউডাৰ আৰু 1 টিস্পুন ধনিয়া পাউডাৰ ইয়াত এড কৰি লৈছোঁ আৰু সেইখিনি ভালদৰে মিক্স কৰি ভাজি ল'ম। এতিয়া গেছৰ ফ্লেমটো অকণমান মিডিয়াম কৰি দিছোঁ আৰু ইয়াত এতিয়া মই অলপ পানী দি দিছোঁ। খুব বেছি দিয়া নাই, সামান্য দিছোঁ, প্ৰায় আধা কাপমান পানী দিছোঁ আৰু ভালকৈ গোটেই আলু আৰু যি মছলাখিনি আছিলে সেইখিনি মিক্স কৰি দিছোঁ। আমাৰ ল'ৰা ছোৱালীবিলাকে ভেজিটেবলছ নাখায়, সেইবাবে এনেকৈ যদি ঘৰতে বনাই দিব পাৰি তেতিয়াহ'লে খুব এটা বেনিফিচিয়েল হ'ব। যিহেতু ইয়াত ভেজিটেবলছ আছে, পনীৰ আছে, তাহাঁতৰ বাবে খুব এটা হেল্থি ৰেচিপি হ'ব এইটো। পানীখিনি কিছু শুকাই আহিলে আৰু ধুনীয়াকৈ মছলাখিনি ফ্ৰাই হৈ গ'ল। ইয়াত এতিয়া মই গৰম মছলা এড কৰিম আৰু এয়া মই 1 টিস্পুন এড কৰিছোঁ আৰু এতিয়া এইখিনি ভালদৰে যিখিনি মছলা আছিলে সেই মছলাখিনিৰ লগত মিক্স কৰি লৈছোঁ আৰু ফ্ৰাই কৰি ল'ম। কিছু সময় ফ্ৰাই কৰি ল'লোঁ আৰু দেখা পাইছে মছলাখিনিৰ লগত খুব ধুনীয়াকৈ গোটেইখিনি মিক্স হৈ গ'ল আৰু ইয়াত এতিয়া মই যি চাউলখিনি ধুই ৰাখিছিলোঁ সেই চাউলখিনি দি দিছোঁ। চাউলখিনি ধুই মই পানী টুকি লৈছিলোঁ আৰু এতিয়া সেইখিনি এই মছলাখিনিৰ ওপৰত দি দিছোঁ। চাৰিওফালে ধুনীয়াকৈ চাউলখিনি স্প্ৰেড কৰি দিব লাগিব। যেনেকৈ আমি বিৰিয়ানী বনাওঁ, চিকেন বিৰিয়ানী হওক বা এগ বিৰিয়ানীয়ে হওক, যেনেকৈ আমি গোটেই চাউলখিনি চাৰিওফালে স্প্ৰেড কৰি দিওঁ মছলাখিনিৰ ওপৰত বা গ্ৰেভিটোৰ ওপৰত, ঠিক ইয়াতো তেনেকৈয়ে কৰিব লাগিব। ইয়াত এতিয়া অলপ নিমখ এড কৰি দিছোঁ, মোৰ প্ৰয়োজন হ'ব নিচিনা লাগিল সেইকাৰণে নিমখ এড কৰিছোঁ। আপোনালোকে যদি আৰম্ভণিতেই জোখমতে নিমখ এড কৰিছিল তেন্তে আকৌ নিমখ এড নকৰিলেও হ'ব। আৰু ইয়াত এতিয়া মই 1 টিস্পুন বিৰিয়ানী মছলা এড কৰি দিছোঁ আৰু ইয়াত এতিয়া এড কৰিম পানী। আমি যেনেকৈ কুকাৰত ভাত বনাওঁতে পানী এটা জোখমতে দিওঁ, সেই অনুপাতেই এই বিৰিয়ানীখিনি বনাওঁতেও পানী এড কৰিলেই হ'ল। পানীখিনি এড কৰাৰ পিছত ইয়াতে মই যি পনীৰ ফ্ৰাই কৰি ৰাখিছিলোঁ সেই ফ্ৰাই কৰি থোৱা পনীৰখিনি এড কৰি দিছোঁ আৰু বিৰিয়ানীত সাধাৰণতে দেখা যায় যে ওপৰত ফ্ৰাইড অনিয়ন স্প্ৰেড কৰি দিয়া হয় বা দিয়া যায়, কিন্তু মই ভিডিঅ'টোৰ আৰম্ভণিতেই কৈছিলোঁ যে একেবাৰে চিম্পুল প্ৰচেছত বিৰিয়ানীখিনি বনাই দেখুৱাম, সেইবাবে মই সেই ষ্টেপটো স্কিপ কৰিছোঁ। ইয়াত দিছোঁ এতিয়া কাজু আৰু কিচমিচ। এইকেইটা অপশ্যনেল হয়, আপোনালোকে বিচাৰিলে দিব পাৰে আৰু যদি নিবিচাৰে তেতিয়াহ'লে স্কিপো কৰিব পাৰে, কিন্তু দিলে ইয়াৰ সোৱাদটো অকণমান বেছি হয়। ইয়াত এতিয়া এড কৰিছোঁ, এয়া হৈছে ঘি। ইয়াত মই 2 টিস্পুন ঘি এড কৰিছোঁ। নেক্সট এতিয়া মই কুকাৰৰ যি ঢাকনাখন আছিলে ঢাকনাখন লগাই দিম আৰু হাই ফ্লেমতে এটা হুইচেল আহিবলৈ দিম আৰু কুকাৰটো যেতিয়া ঠাণ্ডা হ'ব তাৰপিছত মই কুকাৰৰ ঢাকনাখন খুলিম। কুকাৰটো ঠাণ্ডা হোৱাৰ পিছত এয়া মই খুলিলোঁ আৰু চাওক কিমান ধুনীয়া হৈছে, দেখিবলৈ কিমান ধুনীয়া লাগিছে আৰু ইয়াৰ স্মেলটো খুব ধুনীয়া আহিছে। এতিয়া এইখিনি মই এটা বাউলত উলিয়াই ল'ম আৰু এয়া চাওক টেষ্টি আৰু বনাবলৈ একেবাৰে সহজ ৰেষ্টুৰেণ্ট ষ্টাইল পনীৰ বিৰিয়ানী ৰেচিপি একেবাৰে ৰেডি হৈ গ'ল। গৰমে গৰমে খাবলৈ খুবেই সোৱাদ লগা হয়। সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰ মানুহ সকলো লোকেই খাই ভাল পোৱা এটা খুব সুন্দৰ ৰেচিপি আজি আপোনালোকলৈ আগবঢ়ালোঁ।
এই ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু যদি এই ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।